ভাজে জয় খগনা চল আরে ভাতৃগণ হবে চলে হরি
মরণ চেক করিস আরম্ভ তাকে ক্ষমা করিব নিবানে ওকে হত্যা করিব লাগিব লিখি মুনি সকলৰ ইমান অহংকাৰ আমাৰ মৃত্যুৰ কাৰণে মৰণ যজ্ঞ আৰম্ভ কৰিছে না বল বিক্রম পরীক্ষা করিব পতঙ্গ হয় জন্মই হওয়া নাই এই হয় আদায়িত্ব জীবিত থকালৈকে মোৰ মৃত্যুদূত জন্ম হ'ব নোৱাৰে তহঁত মোৰ ওচৰত একেবাৰে ক্ষুদ্ৰ পতংগ বাৰে বাৰে আপোনাক কৰে আপোনাক নহয় আৰু সহ্য আমাৰ উচিত শাস্তি বিধান কৰি দিয়া মাথলকে আদেশ আপনার দাদা ইয়া করু ক্ষমা নহব কথাতে আনন্দ শুন অভিশুন করা হোক আক্রমণ করে ভাই হোক ইয়াক এই খাদ্য মৃত্যুদণ্ড ধান করে হোক যোগ জগতে যজ্ঞরে জগতে কিমান তহঁতৰ ৰাস্তাই মৰে হাত কৰি ক্ষতি কৰিব নোৱাৰিলে যদি তহঁতৰ প্ৰাণলৈ মমতা তেন্তে ক্ষমা খোজ মোৰ ওচৰত নহ'লে ৰক্ষা নাই আজি তহঁতৰ মোৰ ওচৰত আপুনি আমাতকৈ শ্ৰেষ্ঠ বীজ বুলি আমি স্বীকাৰ কৰিলোঁ এতিয়াৰ পৰা আমি আপোনাক এই দক্ষ ৰাজ্যৰ অধিপতি পাতিম আমি আপোনাৰ ৰক্ষাধীন হৈ কাম কৰি যাম আমাক ৰক্ষা কৰক যক্ষৰাজ সত্যপতি মই তোমালোকৰ কথা সন্দেহ হৈছে মোৰ নাম হৈছে হয়াদত্ত পৃথিৱীৰ ভূভাৰ হৰণ কৰিবৰ হেতু লক্ষ্মীয়ে মোক সজন কৰিছে ৰজময় শৰীৰে এয়া মোৰ মৃত্যু কোনেও ঘটাব নোৱাৰে ৰজময় শৰীৰ মোৰ চোৱা সকলো
মহাপ্ৰলয়ৰ ঘোষণা কৰিব লাগিব তোমালোকে ধৈৰ্য কৰিবা আমাক বাধা দিব পৰা শক্তি কারণে পৃথিৱীত মহাপ্ৰলয়ৰ ঘোষণা হ'ব উদা স্বৰ্গৰ দেৱতা এই দেৱতা আৰু সৃষ্টিৰ অধিকাৰী ব্ৰহ্মা সেই ব্ৰহ্মাই পৃথিৱীৰ বেদ বেদাংগবিলাক লৈ পৰ্বতৰ গুহাত লুকুৱাই ৰাখিছে সেইবিলাক আমি সোনকালে বিচাৰি উলিয়াব লাগিব তেন্তে অতি শীঘ্ৰে আমি বেদ বেদাংগ বিলাক লৈ পৃথিৱীত এক সত্য সম্ৰাট হৈ জীয়াই থাকিব পাৰিম দাদা আনন্দ কৰা জয় ধ্বনি কৰা এই মহাবীৰ জয়দত্ত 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 জয় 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 যুদ্ধ যাত্ৰা কৰিছনে ভয় দৈত বীৰ আৰে সংগে চলে দৈত গণ গভীৰ গম্ভীৰ